Hello everyone, কি খবৰ সকলোৰে আশা কৰিছো সকলোৱে ভালে আছে আমিও সকলোৱে ভালে আছো আজি মই এটি নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছো আপোনালোক সকলোকে স্বাগতম জনাইছো মই ইউটিউব চেনেললৈ আঠুৱা লগো আছে কাৰণ এতিয়া ৰাতি 11:30 বাজিছে আৰু আমি এটা সারপ্রাইজ দিবৰ বাবে ৰৈ আছো সকলোৱে সকলোৱে মানে মই মোৰ হাজবেন্ড আৰু মোৰ বউ কাৰণ আজি মা দেউতাৰ এনিভাৰ্সৰি হয় 13 July, so I need a midnight surprise in Mar Deotak. But you can hook a mile over there. It is a zao fun color cake to lapla attacking it ready corilo. Tammy Hokolwe, Okia, sweet your barta mazibule, or dosmint a set, a boar, Okia, say, Biao, who an egg, excited cake, cabole, isn't it suck? Barta mazibule. এইয়া কেকটো উলাই আনিলো এতিয়া টেবুলখন আনি পেলে ৰেডি কৰি লওঁ ক্যান্ডেলো লগাব আছে মাহতে নুঠুতেই টেবুলখন আনিব গৈছে এটো 7 হেভেন আনিব গৈছে এটো 7 এইটো হল সারপ্রাইজ কেক আমি একচুয়ালি অনলাইন অর্ডার দিছিলো তেওঁলোকক ইনস্ট্রাকশন দিছিলো লিখি দিবলে হ্যাপি অ্যানিভার্সারি মা দেটা বাট তেওঁলোকে নিদিলে মাইরাও রখি আছে তাই টুপনি লাগিছিলে কিন্তু এই আসকু রঙা হয় আছে আইও কিন্তু সকু রঙা রঙা হয় আছে তথাপি রখি আছে কেক কাটি বলে কেক রখি রখি আছে না আমি রখাইছো তাই আমি রখাইছো একচুয়ালি আইও ব্লু ইয়ার ওখি আছে একদম কেক খাব মানে তাই একদম কেক খাবলে পুরো এক্সাইটেড হয়ে আছে কেক খাব না দিয়া কার কেক তোমার কেক কি আছে আমি কেউ কেক কাটি মিডিয়া কোনে কেক কাটিব ওকাইটা ওকাইটা 39 নম্বর ইউনিভার্সিটি নাও জানো দামা দেউতা পাহৰিয়ে গৈছিল বোলে আৰু চুগাৰ পাৰ দিয়া মনে ভিডিও কল কৰি ককা আইতাক হেপি এনিভাৰ্সাৰি কৈছে বাহাতে আছে নগাঁও সেইকাৰণে বৰমা কেক খাই দিছে ককাকে কেক খুৱাই দিছে আৰু তাই খাইছে খুব ভাল পাইছে খাবলৈ পাই গুড মৰ্ণিং উঠিলোঁ উঠি গা পা ধুই এতিয়া আজৰি এতিয়া ব্ৰেকফাষ্টত লাগিম আৰু মাইৰাও উঠিলে তাইক ফ্ৰেছ কৰি দিওঁ আৰু এখেতেও অফিচ যাব ওলাইছে গতিকে বহুত কাম আছে এতিয়া কামখিনি ঠিক কৰি লওঁ এতিয়া
ব্ৰেকফাস্ট কৰিলো বহুত বেছি গৰম লাগিছে ৰুটি বনালে গৰমত বিৰাতে গৰম লাগে মানে ঘামি অৱস্থা নাইকিয়া হৈ যায় এতিয়া আজৰি এবাৰ মাইৰাক খোৱাব সময় হৈছে সো তাই খোৱা ৰেডি কৰো চেৰেলেক দিম বাচনখিনি ধুই ৰেডি কৰো এতিয়া মই তাইক ব্ৰেকফাষ্টত চেৰেলেক এপল চেৰিটো দিম মই এনেদৰে লিখি ৰাখোঁ কাৰণ বেলেগ বেলেগ ফ্লেভাৰৰ তাইৰ কাৰণে দিওঁ এইটো হ'ল এপল চেৰি এইটো মই তাইক এতিয়া ব্ৰেকফাষ্টত দিম ইয়াৰ লগতে ড্ৰাই ফ্ৰুটছ পাউডাৰ এক চামুচ দিম গতিকে মই এতিয়া তাইৰখিনি ৰেডি কৰি লওঁ দেৰি হৈছে তাইক খুৱাব লাগে সুবিধাৰ বাবে কি কৰোঁ এনেদৰে মানে লগাই ৰাখিছোঁ চেৰেলেক ৰাইচ এণ্ড ভেজিটেবল আৰু আপোনাৰ এইটো হ'ল আপোনাৰ চেৰেলেক এপল ফ্লেভাৰ হয় আৰু আপোনাৰ তেনেকৈ লিখি ৰাখিছোঁ এইটো হ'ল এক্সেলা প্ৰ' নেন এক্সেলা প্ৰ' এনেই টেমাকেইটা এক্সেলা প্ৰ'ৰে হয় কিন্তু মই পাউডাৰটো শেষ হোৱাৰ পিছত এনেই যায় টেমাকেইটা খুব ধুনীয়া হয় একদম এয়াৰ টাইট কণ্টেইনাৰ হয় সেনেকুৱা পূৰা খাপ খাই যায় চ' এয়াৰ টাইট কণ্টেইনাৰতে ৰাখিব লাগে যিহেতু মই এইকেইটাই ইউজ কৰিছোঁ বিৰাট মানে কামত অহা বস্তু এইকেইটা চ' মই পেলাই দিয়া নাই আগতে মই কেইটামান বহুতক দিলোঁ ঘৰত কিন্তু এইকেইটা মই ৰাখি থৈ দিছোঁ এতিয়া কিটচেনত আহিলোঁ লাঞ্চ যোগাৰ কৰা সময় হৈ গ'ল সকলোৱে খাই লৈ আজৰি হ'লোঁ মাৰ দেউতাৰ এনিভাৰ্চাৰীৰ কাৰণে আমি ইভিনিং একো তেনেকুৱা বিশেষ কৰিব নাই পৰা কাৰণ মোৰ অকণমান গাটো বেয়া হ'ল চ' এমাৰ্জেঞ্চি প্ৰতীক্ষা যাবলগীয়া হ'ল এনিৱেজ আহিলোঁ মই আহি এতিয়া আকৌ মাইৰাৰ অকণমান গাটো বেয়া সেয়েহে একো কৰিব পৰা নাই বেয়া লাগিছে অমিত আহিছে মা আৰু দেউতাক উইচ কৰিবলৈ মা আৰু দেউতাক এনিভাৰ্চাৰী উইচ কৰিব আহিছে চ' কেক খাবলৈ আহিছে কেক কেক এতিয়া চাওঁ ৰাতি ভাবিছিলোঁ কিবা কিবি বনাম কিন্তু মোৰ গাটো হঠাতে অলপ বেয়া হ'ল সেইকাৰণে বেয়া লাগিছে কি কৰোঁ চাওঁ এতিয়া হেল্ল' এভৰিৱান মই যোৱাকালি ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ আপোনালোকক কৈছিলোঁ মোৰ অলপ গাটো বেয়া আছিলে লগতে মোৰ ছোৱালীজনীৰো গাটো বেয়া আছিলে তো ৰাতি একেবাৰে মানে সময় মিলাব নোৱাৰিলোঁ আৰু আজিও মানে মাইৰাৰ জ্বৰটো কমা নাই কমিছে যদিও মানে আকৌ আহিছে চ' আমি ভাবিলোঁ কি ডক্টৰক দেখুৱাই আহোঁ সেইকাৰণে প্ৰতীক্ষা গ'লোঁ তাত দেখুৱাই আহিলোঁ এতিয়া তাইক মেডিচিন দিছে যোৱাকালিৰ পৰাই মেডিচিন লৈ আছিলোঁ এতিয়া আৰু তাইক ডক্টৰে দিয়া মতে খুৱাই আছোঁ তাইৰ কিবা এটা হৈ থাকিলে মোৰ মানে একোৱে ভাল নালাগে একো কৰিব মন নাযায় কিন্তু আপোনালোকক জনাব বিচাৰিলোঁ এইখিনি মই যোৱাকালি মা দেউতাৰ এনিভাৰ্চাৰী ভালদৰে পালনো কৰিব নোৱাৰিলোঁ বৌয়ে কিবা কিবি বনালে ভাত চিকেন এনেকৈ বনালে তো চবেই খালে ময়ো অকণমান খালোঁ এতিয়া আজি আৰু মানে মই সম্পূৰ্ণ ৰাতিপুৱাৰ পৰাই মাইৰাৰ লগত লাগি আছোঁ এতিয়া আশা কৰিছোঁ আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব তাই অতি সোনকালে সুস্থ হৈ উঠক মই আজিৰ ব্লগটো আৰু এইখিনিতে সামৰণি মাৰিছোঁ আপোনালোকে বেয়া নাপাব কাৰণ পৰিস্থিতিয়ে তেনেকুৱা আৰু অতি সোনকালে লগ পাম আপোনালোকক ধন্যবাদ